আমি শুনিম মঙ্গলদৈৰ আৰু এগৰাকী জুবিন অনুৰাগী কবি ৰাজীৱ আখতাৰৰ কবিতা। জুবিন দা, তুমি কেৱল এজন গায়ক নহয়। এই কবিতাটিও আবৃত্তি কৰিছে শ্ৰী অসীম ঘোষদেৱে। জুবিন দা, তুমি কেৱল এজন গায়ক নহয়, তুমি আছিলা আমাৰ হৃদয়ৰ বন্ধু। তোমাৰ গানত উলাহ পোৱা, তোমাৰ ফুলত অশ্ৰু লুকুৱা। তুমি গানেৰে ভৰাই দিয়া অসমৰ আকাশ বতাহ। আজিও ধৰিছে প্ৰতি সাহস হৃদয়ৰ গভীৰ সুৰত। তুমি শুনা একান্ত অনুভৱ, একান্ত প্ৰেম। তোমাৰ নামতো বাজে এক মধুৰ সুৰ, যেন জোনাক ৰাতিৰ নীলা আকাশত পূৰ্ণিমাৰ উজ্জ্বল পোহৰ। তুমি সকলোৰে সপোনৰ ৰং, জীৱনৰ পাততে লিখা এক মিঠা কবিতা। আজিৰ দিনত তুমি আমাৰ মাজত নাথাকিলেও তোমাৰ গানেৰে তুমি থাকিবা আমাৰ হৃদয়ত, প্ৰতি সুৰত, প্ৰতিটো শ্ৰদ্ধাঞ্জলি। হে মহামানৱ, আমাৰ হৃদয়ৰ নক্ষত্ৰ তুমি। তোমাৰ গানেই হ'ব আমাক আগবঢ়াই লোৱা শক্তি।